গাভৰু পথৰ আৰক্ষী চকীত জহি খহি গৈছে 22খন বাহন। ডেৰ বছৰত জব্দ এই 22খন বাহনে উদঙালে চাঞ্চল্যকৰ তথ্য। কোনো গাড়ী ডিলাৰ বা কোনো গেৰেজৰ দৃশ্য নহয়, এয়া হৈছে ডিব্ৰুগড়ৰ গাভৰু পথাৰ আউটপোষ্টৰ চৌহদৰ দৃশ্য। এখন দুখন নহয়, 22খনকৈ গাড়ী ইয়াত এইদৰে পচিছে, আৰু এই সকলোবোৰ বাহন গৰু চুৰিত ব্যৱহাৰ কৰা বাহন। হয়, উজনি অসমত 2016 চনৰ পৰাই গৰু চুৰিত ব্যৱহাৰ হৈছে বিলাসী বাহন। ডিব্ৰুগড়ৰ কেৱল এখন আৰক্ষী চকীতেই বিগত ডেৰ বছৰত জব্দ এই 22খন বিলাসী বাহনে উদঙালে গৰু চুৰিৰ ভয়াৱহ স্বৰূপ। 2016 চনৰ পৰা পৰি আছে, 2016-2017 চনৰ বেছিভাগ আমি ইয়াতে মানে ধৰি লওক অভিযান, দুবছৰ আমি অভিযান চলাই আছোঁ। আৰু যিমান পাৰে আমি মানে জিৰ' টলাৰেঞ্চটো মানে গৰু স্মাগলিঙৰ, আৰু আমি এই চেষ্টা কৰি আছোঁ যে এইটো একদম নাইকিয়া কৰিবৰ কাৰণে। প্ৰথমে চোৰৰ দলে চুৰি কৰে বিলাসী বাহন, তাৰ পাছত গোহালিৰ গৰু। বিলাসী বাহনত স্বাভাৱিক কায়দাৰে চোৰৰ দলে সৰবৰাহ কৰে চুৰি গৰু। প্ৰথম অৱস্থাত এই কৌশলেৰে উজনি অসমৰ পৰা সহস্ৰাধিক গৰু সৰবৰাহ কৰাৰ পাছতেই তৎপৰ হ'ল আৰক্ষী। আৰক্ষীয়ে গৰু চুৰৰ এই কৌশল ব্যৰ্থ কৰি চুৰি গৰু সহজ জব্দ কৰিলে এখনৰ পাছত আনখন বিলাসী বাহন। কিন্তু তাৰ পাছতো আৰক্ষীয়ে সন্ধান উলিয়াবলৈ নোৱাৰিলে জব্দ কৰা গাড়ীৰ গৰাকীৰ, কাৰণ ভুৱা নম্বৰ প্লেট ব্যৱহাৰ কৰাৰ লগতে চুৰৰ দলে নোহোৱা কৰি দিয়ে গাড়ীৰ চেচিছ নম্বৰ। লাগজাৰী গাড়ী, আৰু ছেকেণ্ড কথা হ'ল কি, এইটো মানে চেইছ নম্বৰকেইটা ফুটা কৰি দিয়ে। চেইছ নম্বৰ ফুটা কৰিলে আমি মানে অনাৰ্চি ওলাব নোৱাৰোঁ। এতিয়া চুম' আছে, চুম' গ্ৰাণ্ড আছে, ইণ্ডিকা ভিষ্টা আছে, জেছ আছে, তো বেছিভাগ এইচব গাড়ী ইউজ কৰিলে মানে কি হয়, এইটো মানে এইটো ৰানিং ভাল, বহুত স্পীড দৌৰিব পাৰে, তো এইটো কাৰণে স্পেচো বেছি আছে, কাৰণে এইটো বেছি ইউজ কৰে। এনে প্ৰতিখন বাহনত চুৰৰ দলে সৰবৰাহ কৰে 5-6টা চুৰি গৰু। আৰক্ষীৰ চকুত ধূলি দি একে কৌশলেৰে এতিয়াও চুৰৰ দলে অব্যাহত ৰাখিছে গৰু চুৰি কাৰ্য। তেনেদৰে ডিব্ৰুগড়ত গৰু চুৰি কৰি ধৰা পৰিল দুটা চোৰ, ৰন্তু শইকীয়া আৰু মহিজুল ৰহমান। পুৱতি নিশা চান্দৈ পথাৰৰ প্ৰদীপ শইকীয়াৰ গোহালিৰ পৰা ৰন্তু আৰু মুজিবৰে সৰকাই নিছিল এই জাৰ্চি গৰুজনী। গোহালিকত যেতিয়া মই যিদৰে বান্ধি থৈছিলোঁ, সেই গুচি খুলিলে গুচি গ'ল। ইফালে ইফালে বিচাৰি নাপালোঁ, তাৰপৰা নাপায় ভাইটিহঁতক গোটেইখনক খবৰ দিলোঁ, থানাটো ইজহাৰ দিলোঁ। পুলিচে গৈ এজনক ধৰি আনিলে, তাৰ সেইজনে আকৌ ইজনৰ নাম ক'লে, আকৌ ইজনক গ'লে, তাৰপৰা সেইজনে গৰু ক'ত আছে ক'লে, আতিকুলৰ ঘৰত গৰু আছে বোলে, আকৌ আতিকুলৰ ঘৰৰ পৰা গৰু লৈ আহিছেগৈ। গৰু চুৰিৰ খবৰ পোৱা মাত্ৰকে ডিব্ৰুগড় আৰক্ষী অভিযান চলালে চাউলখোৱাত। হাতেলোতে দুই গৰু চুৰক গ্ৰেপ্তাৰ কৰি উদ্ধাৰ কৰিলে চুৰি হোৱা গৰুজনী। খোজকাঢ়ি লৈ যোৱা গৰু দুজন মানে দেখা পাইছে আমাৰ আতিকুলৰ ঘৰ লৈ যোৱা, তা আতিকুলৰ ঘৰত গৈ দেখা পাই আতিকুল নাই, কিন্তু তাৰ ঘৰত এটা বিন্তু শইকীয়া বুলি ল'ৰা এটা আছিলে, তাক সন্দেহ কৰি আমি অনা হ'ল। আনি তাক আমি সোধপোছ কৰোঁতে সি ক'লে যে গৰুটো আমুক জেগাত আছে বুলি, তো আমি গৈ পাই গৰুটো উদ্ধাৰ কৰি অনা হৈছে। চুৰৰ প্ৰতাপত ডিব্ৰুগড়ৰ লগতে সমগ্ৰ উজনি অসমত গৰু দেখিবলৈ নোহোৱা হোৱা কথাটোৱে ক্ষোভিত কৰিছে ৰাইজক। চান্দৈ পথাৰ অঞ্চলত লগতে সেই গোটেই অঞ্চলত গৰু যিটো তেওঁলোকে চুৰি কৰি আমাৰ খেতিয়কসকলৰ আতংক সৃষ্টি কৰি দিছে, যিহেতু আমাৰ খেতিপথাৰৰ কাৰণে অসুবিধা কৰি পেলাইছে। এই চুৰি কাণ্ডটোৰ যিসকল ব্যক্তি আছে, কঠোৰ আইনৰ দ্বাৰা তেখেতসকলক শাস্তি দিবৰ কাৰণে আমি বিশেষকৈ প্ৰশাসনক দাবী জনাই আহিছোঁ। ব্যাপক হাৰত গৰু চুৰি আৰু বাংলাদেশলৈ চুৰি গৰুৰ চালান ৰোধ কৰিবলৈ সকলোৱে দাবী জনাইছে আৰক্ষী আৰু প্ৰশাসনক। ডিব্ৰুগড়ৰ পৰা কেমেৰাত দিনেশৰ সহযোগত থমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট।